মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোলৈকে স্বাগতম জনাই আমি আজিৰ পাঠ আলোচনা কৰিব আগবাঢ়িছোঁ আজিৰ পাঠত তোমালোকৰ স্বচ্ছ শ্ৰেণীৰ সমাজ বিজ্ঞান পাঠ্যপুথিৰ পাঠ নং ঊনৈছ জীৱন ধাৰণৰ মান উন্নয়নত প্ৰযুক্তিৰ প্ৰভাৱ এই পাঠটি আমি আলোচনা কৰিম তোমালোকে কথাখিনি মনোযোগেৰে শুনিবা আৰু যিসমূহ কথা এই ভিডিঅ'টোৰ মাজত অৰ্থাৎ আজি পাঠৰ মাজত আলোচনা কৰা হয় কথাখিনি তোমালোকে জানিবলৈ চেষ্টা কৰিবা তোমালোকৰ পাঠৰ নামটো দিয়া আছে জীৱন ধাৰণৰ মান উন্নয়নত প্ৰযুক্তিৰ প্ৰভাৱ জীৱন ধাৰণৰ মান উন্নয়নত প্ৰযুক্তিয়ে কি প্ৰভাৱ পেলাইছে প্ৰযুক্তিনো সাধাৰণ আচলতে কি জীৱন ধাৰণ বুলি ক'লেনো আমি কি বুজিব লাগে আহা আমি এই পাঠটোৰ মাজত আমি সেই কথাখিনি ধুনীয়াকৈ জানিবলৈ চেষ্টা কৰিম এতিয়া তোমালোকে কোৱাচোন যে পুৱাৰ পৰা গধূলিলৈকে আমি কেনেধৰণৰ সা সঁজুলিসমূহ ব্যৱহাৰ কৰোঁ অৰ্থাৎ আমাৰ যি আমি ৰাতিপুৱা শুই উঠাৰ পৰা ৰাতি পুনৰ বিচনাত শোৱালৈকে আমি কেনেধৰণৰ সা সঁজুলি আমি ব্যৱহাৰ কৰোঁ এই ছবিখন চালে তোমালোকে নিশ্চিত হ'ব পাৰিবা যে পুৱাৰ শুই উঠিয়েই তোমালোকে মুখ ধুবৰ বাবে ব্ৰাছ টুথপেষ্ট ঠিক তেনেদৰে গা পা ধোৱাৰ পিছত মূৰ ফণিয়াবলৈ ফণি আঁৰচি মোবাইল কলম কাগজ টি ভি ভাত ৰান্ধিবলৈ ব্যৱহাৰ কৰা হয় ৰন্ধন গেছৰ চিলিণ্ডাৰ ঠিক তেনেদৰে আৰু বিভিন্ন ধৰণৰ সজ সা সঁজুলি আমি ৰাতিপুৱাৰ পৰা গধূলিলৈকে ব্যৱহাৰ কৰোঁ তোমালোকৰ পাঠটিৰ আৰম্ভণিতে নাটক এখনৰ এটা দৃশ্য দিয়া হৈছে আৰু সেই নাটকৰ দৃশ্যটোত তোমালোকৰ পাহটিৰ বিষয়বস্তুৰ লগত সংগতি ৰাখি কিছু কথা সম্ভৱ অন্তৰ্ভুক্ত কৰা হৈছে যদিহে আমি নাটকৰ দৃশ্যটো পঢ়ি চাওঁ বা ইয়াত কি কথা আছে আমি যদি থ্ৰোৰতে যদি জানিবলৈ চেষ্টা কৰোঁ তেতিয়া তোমালোকৰ পাঠটিৰ লগত সংগতি থকা কিছু কথা আমি উদ্ধাৰ কৰিবলৈ সক্ষম হ'ম তোমালোকে হয়তো ঘৰত বা নাটকখন পঢ়ি চাইছা নিজে এতিয়া মই তোমালোকক নাটকখনৰ বিষয়বস্তুটো থ্ৰোৰতে ক'বলৈ চেষ্টা কৰিম তোমালোকে নাটকৰ কাহিনীটো শুনিবা আৰু তাত কি আছে বিষয়বস্তুটো তোমালোকে নিজেও জানিবলৈ চেষ্টা কৰিবা আমিও আৰু তাৰপাছত আলোচনা কৰিম নাটকখনত এখন ঘৰত এটা পুৱাৰ পৰিৱেশৰ বৰ্ণনা দিয়া হৈছে পুৱা ছয় বাজিছে নিয়ৰ আৰু পাহি বিচনাত শুই আছে আৰু মাকে গা পা ধুই সোমাই ৰন্ধন গেছটো জ্বলাই তাতে চাহৰ কেটলি আৰু আনফালে প্ৰেছাৰ কুকাৰ চাউল বহাই দি ল'ৰা ছোৱালীহালক মাতি আছে শুই উঠি নিয়ৰ আৰু পাহিয়ে তাঁত ঘঁহিবলৈ বুলি বাছডাল লৈ টুথপেষ্ট চাইছে পেষ্ট নাই তেতিয়া মাকে কৈছে যে যোৱাকালি দেউতাই আনিবলৈ গৈছিলে অৰ্থাৎ দেউতাকক আনিবলৈ কৈছিলে কিন্তু অফিচৰ পৰা আহি থাকোঁতে মটৰ চাইকেলখন বেয়া হৈ থাকিলে আৰু মেকানিকৰ লগত লাগি থাকোঁতে ৰাতি হ'ল দেৰি হ'ল দোকান বন্ধ কৰিলে সেইকাৰণে আনিবলৈ নাপালে টুথপেষ্ট নাই বাবে মাকে সিহঁতক নিয়ৰ আৰু পাহিক নিমখেৰে দাঁত ঘঁহিব ক'লে আৰু লগতে ক'লে যে নিমখেৰে দাঁত ঘঁহিলে দাঁত চাফা হয় আৰু লগতে বীজাণু ধ্বংস হয় তেনেতে টেলিফোনটো বাজি উঠিল আৰু পাহিয়ে ফোনটো উঠালে ফোনটো উঠাই হেল্ল' বুলি কোৱাৰ পাছত সিফালৰ পৰা মাত ভাহি আহিল ভাহি আহিল পাহিৰ জেঠায়েক আৰু জেঠায়েকে ক'লে যে তেওঁলোকৰ মাটিত ট্ৰেক্টৰে হাল বাব আৰু বহুত মানুহৰ বাবে ভাত বনাব লাগিব আৰু জুইত ভাত বনালে দেৰি হ'ব বুলি তেখেতে ৰন্ধন গেছৰ চিলিণ্ডাৰটোৰ সৈতে গেছত ভাত ৰান্ধিম বুলি চাওঁতে দেখিলে গেছ শেষ হৈ থাকিল তেতিয়া পাহিৰ মাকে ক'লে যে তেওঁলোকৰ ঘৰতে এটা গেছ চিলিণ্ডাৰ আছে কিন্তু থৈ আহিবৰ কাৰণে আকৌ তেওঁলোকৰ মটৰ চাইকেলখন বেয়া হৈ গেৰেজত থোৱা আছে বাবে থৈ আহিব পৰা নহ'ব তেতিয়া মিনতি মানে পাহিৰ জেঠাইদেউকে ক'লে যে তুমি চিন্তা কৰিব নালাগে ভিনি দেউৰাই গৈ চাইকেলতে চিলিণ্ডাৰটো লৈ আনিব তাৰ তাৰপিছতে নিয়ৰ আৰু পাহিয়ে স্কুল যাবৰ বাবে ওলাইছে আৰু ওচৰতে টিভিটো লাগি আছে সিহঁতি ভাত খাই আছে কিন্তু খৰধৰকৈ স্কুল যাবলগীয়া হোৱাৰ বাবে সিহঁতি টিভি চাবলৈ নাপালে বা টিভিত মন দিবলৈ নাপালে কাৰণ সাত বাজিব হ'ল সাত বজাত স্কুল বাছ আহিব আৰু সাত বজাতে উঠি স্কুল বাছত উঠি স্কুললৈ যাব লাগিব পাহিয়ে আকৌ লগতে এইটো কথাও ক'লে যে স্কুল তাই আজি ক্ষতি কৰিব নোৱাৰে কাৰণ বিদ্যালয়ত ফাংচনৰ কাৰণে যিটো সমবেত সংগীত তেওঁ সিহঁতক শিকাই আছে সেই সমবেতৰ সংগীতটো টেপ ৰেকৰ্ডাৰত আজি তেওঁলোকৰ বাইদেৱে ৰেকৰ্ড কৰিব সেইবাবে তাই স্কুল ক্ষতি কৰিবও নোৱাৰে এইখিনি কথাকে কৈছে তোমালোকৰ নাটকখনৰ জৰিয়তে তোমালোকে নাটকখনৰ কথাখিনি গম পালা এতিয়া নাটকত উল্লেখ থকা বস্তু বা সা সঁজুলিবোৰ কি কি বাৰু যিকেইটা বস্তু নাটকৰ আৰম্ভণিৰ পৰা শেষলৈকে ব্যৱহাৰ কৰা কথা কৈছে বা সেই নাটক সেই সময়খিনিত অন্তৰ্ভুক্ত হৈছে নাটকখনত উল্লেখ থকা বস্তুবোৰৰ তালিকাখন আমি চাওঁ আহা ইয়াতে আছে ট্ৰেক্টৰ বাছ ৰন্ধন গেছ বিজুলী পাতি চাইকেল টেপ ৰেকৰ্ডাৰ টেলিভিশ্যন টেলিফোন মটৰ চাইকেল প্ৰেছাৰ কুকাৰ ইত্যাদি যিবোৰ নাটকখনৰ আৰম্ভণিৰ পৰা শেষলৈকে ব্যৱহাৰ কৰা কথা কৈছে ইয়াৰ উপৰিও আমি টুথপে পাইছোঁ বাৰ্ছ পাইছোঁ বা তেনেধৰণৰ আন কিছুমান সঁজুলি হয়তো নাটকখনৰ মাজত ব্যৱহাৰ হোৱাৰ কথা আমি পাইছোঁ এতিয়ালৈকে এইখিনি কথা আলোচনা কৰাৰ পাছত তোমালোকৰ মনত হয়তো প্ৰশ্ন হৈছে যে পাঠটোৰ নামটো প্ৰযুক্তি আছিলে জীৱন ধাৰণৰ মানদণ্ড আছিলে তেনেহ'লে আমি সেইবোৰ কথা কেতিয়া পঢ়িম আমি এইখিনি কথা নাটকখনৰ কথা যে পঢ়ি আছোঁ এতিয়া তোমালোকে প্ৰথম জানি লোৱা যে আচলতে প্ৰযুক্তি কাক কোৱা হয় প্ৰযুক্তি কাক বোলে কোনো কাৰ্য পৰিচালনা বা সম্পাদনা কৰাৰ বাবে বৈজ্ঞানিক চিন্তা চৰ্চা আহিলা পাতি আৰু কৌশল আদিৰ প্ৰয়োগ কৰাকে প্ৰযুক্তি বুলি কোৱা হয় অৰ্থাৎ আমি ৰাতিপুৱাৰ পৰা গধূলিলৈকে আমাৰ নিজৰ কামবোৰ কৰিবলৈ সুবিধা হোৱাকৈ যিবোৰ আমি কৌশল ব্যৱহাৰ কৰিছোঁ বা প্ৰয়োগ কৰিছোঁ সেইবোৰকে প্ৰযুক্তি বুলি কোৱা হয় আমি গম নোপোৱাকৈয়ে ৰাতিপুৱাৰ পৰা গধূলিলৈকে আমি প্ৰযুক্তি ব্যৱহাৰ কৰিয়ে আছোঁ উদাহৰণস্বৰূপে হাল বাবৰ বাবে সহায়ক হোৱাকৈ নাঙল যুঁৱলি মৈ আদি ঠিক তেনেদৰে কাপোৰ ববৰ বাবে তাঁতশালত ব্যৱহৃত বিভিন্ন ধৰণৰ সঁজুলিসমূহ যেনেধৰণে তোলা দৌপতি ৰাচ মাকো ঠিক তেনেদৰে ধানৰ পৰা চাউল উলিয়াবলৈ বা পিঠা খুন্দিবলৈ ব্যৱহাৰ কৰা ঢেঁকী এই সকলোবোৰ একো একোটা প্ৰযুক্তিবিদ্যাৰে উদ্ভাৱন কৰা একেটা একো একোটা কৌশল ঠিক তেনেদৰে আকৌ বাঁহ বেতৰ সামগ্ৰী যিবোৰ বিভিন্ন ধৰণৰ খৰাহি দুকলি পাচি চালনী এইবোৰো একো একোটা প্ৰযুক্তিৰে ফল তোমালোকে হয়তো প্ৰযুক্তি কাককই বা প্ৰযুক্তিৰ বিষয়ে কিছু সম্যক ধাৰণা পাইছা এতিয়া ছাঁও আগৰ দিনবোৰত বিভিন্ন কামত সহায় হোৱাকৈ কেনেধৰণৰ প্ৰযুক্তি ব্যৱহাৰ হৈছিল আগতে কি কৰা হৈছিল এতিয়াও ব্যৱহাৰ হৈ থাকে খৰিৰ জ্বলাই ৰন্ধন কৰা মাটি চহাবলৈ নাঙল মৈ যুঁৱলি আদিৰ সঁজুলি ব্যৱহাৰ কৰা খবৰ আদান প্ৰদানৰ বাবে চেঠি দিয়া বয় বস্তু অনা নিয়া কৰিবলৈ ঠেলা গৰু গাড়ী ব্যৱহাৰ কৰা বাঁহ বেতেৰে চকী মেচ আদি সঁজুলি তৈয়াৰ কৰি লোৱাৰ লগতে দুকলি চালনি বিভিন্ন ধৰণৰ সঁজুলি আৰু এঠাইৰ পৰা আন ঠাইলৈ যাবলৈ বাইচাইকেলৰ ব্যৱহাৰ আদি মানুহৰ অভাৱৰ কোনো সীমা নাই সকলো মানুহে উন্নতমানৰ জীৱন বিচাৰে নিজৰ উপাৰ্জনৰ টকাৰে অভাৱ পূৰ কৰিব বিচাৰে কিন্তু বহু চেষ্টা কৰিও মানুহে অভাৱ পূৰ কৰিব নোৱাৰে বৰঞ্চ নতুন নতুন বস্তুৰ প্ৰয়োজনবোধৰহে অনুভৱ কৰে তেনে অভাৱ অনুভৱ আৰু নতুন বস্তুৰ প্ৰয়োজনৰ বাবেই নতুন নতুন বস্তুৰ আৱিষ্কাৰ হৈছে মানুহে এটা বস্তু পোৱাৰ পিছত পুনৰ এটা বস্তুৰ অভাৱ অনুভৱ কৰে সেয়ে কোৱা হয় যে মানুহৰ অভাৱৰ কোনো সীমা নাই উদাহৰণস্বৰূপে আজি যদি তোমাৰ এখন বাইচাইকেলৰ অনুভৱ হৈ আছে যে নতুন ধুনীয়া বাইচাইকেল এখন লাগে সেইখন লোৱাৰ পাছত কাইলৈ আকৌ অনুভৱ হ'ব বেলেগ এখন লাগে বা বেলেগ এটা বস্তুহে লাগিছিলে মোক বাইচাইকেলখনৰ প্ৰয়োজন এতিয়া নাইকিয়া হ'ল মটৰ চাইকেল এখন লাগিছিলে ঠিক তেনেদৰে মানুহৰ অভাৱ শেষ হৈ নাযায় এটা পিছত আন এটা নতুন নতুন অভাৱ ওলাই থাকে আৰু সেই নতুন নতুন অভাৱৰ ফলস্বৰূপে নতুন নতুন বস্তুৰ আৱিষ্কাৰ হৈ গৈ আছে ইয়াৰ ফলতে আৱিষ্কাৰ হোৱা কিছুমান উদাহৰণ তলত দিয়া হৈছে উদাহৰণস্বৰূপে এয়াৰ কুলাৰ এ চি বা মেডিকেল চায়েঞ্চৰ বিভিন্ন ধৰণৰ আহিলাসমূহ ইত্যাদি মৰ্মা ছাত্ৰ ছাত্ৰীসকল প্ৰযুক্তি ব্যৱহাৰতো পৰিৱৰ্তন আহিছে উদাহৰণস্বৰূপে আগৰ দিনত পুৰণি কালত মানুহে ঘোঁৰাত উঠি এঠাইৰ পৰা আন এঠাইলৈ ভ্ৰমণ কৰিব গৈছিল বা যাত্ৰা কৰিছিল বা কোনো খবৰ বিলাবলগীয়া হ'লে ঘোঁৰাত উঠি পেলাই চিঠি দিব গৈছিল খৰতকীয়াকৈ কিন্তু আজিকালি কি হ'ল বিভিন্ন ধৰণৰ যান বাহন ওলালে আৰু খন্তেকতে এঠাইৰ পৰা আন এঠাই পাবগৈ পাৰে ঠিক তেনেধৰণৰ কেইটামান প্ৰযুক্তি ব্যৱহাৰৰ পৰিৱৰ্তন চোৱা খৰি জ্বলাই ৰন্ধন কৰা আৰু বৰ্তমান কি কৰা হয় ৰন্ধন গেছৰ ব্যৱহাৰ আহিলে মাটি চহাবলৈ নাঙল মৈ যুঁৱলি আদি সঁজুলি ব্যৱহাৰ কৰা কিন্তু বৰ্তমানে কি কৰা হয় ট্ৰেক্টৰ পাৱাৰ টিলাৰ বা বিভিন্ন ধৰণৰ উন্নতমানৰ যন্ত্ৰ পাতি ব্যৱহাৰ কৰা হয় খবৰ আদান প্ৰদানৰ বাবে চিঠি দিয়া বৰ্তমান কি হ'ল ইমেইল মোবাইল ফোনৰ মোবাইল ফোনৰ যোগেদি আমি দূৰ দূৰৰ বাতৰি কণ্টেক্টতে দিব পাৰোঁ মেছেজ দিব পাৰোঁ ঠিক তেনেদৰে বয় বস্তু অনা নিয়া কৰিবলৈ ঠেলা গৰু গাড়ী ব্যৱহাৰ কৰা কিন্তু বৰ্তমান কি কৰা হয় বিভিন্ন ধৰণৰ ঢেৰ গাড়ী আছে সৰু ডাঙৰ গাড়ী আছে ডাঙৰ বস্তু কঢ়িয়াই বৰলে মাল মালবাহী ৰেলগাড়ী আছে বাঁহ বেতেৰে চকী মেচ আদি সঁজুলি তৈয়াৰ কৰি লোৱা কিন্তু বৰ্তমানে কি হৈছে প্লাষ্টিক ষ্টীল লু আদি বিভিন্ন সঁজুলি নিৰ্মাণ হৈছে এঠাইৰ পৰা আন এঠাইলৈ যাবলৈ বাইচাইকেলৰ ব্যৱহাৰ কৰা হৈছিল কেইদিনমানৰ আগলৈকে বাইচাইকেলেই ভৰ্তি হৈ আছিল বাট পথত কিন্তু বৰ্তমান কি হ'ল মটৰচাইকেল ৰেলগাড়ী আৰু দূৰ দূৰলৈ যাবলৈ ৰে'লগাড়ী ঠিক তেনেকৈ বিমান চলাচল হ'ল আৰু তেনেদৰে প্ৰযুক্তি ব্যৱহাৰতো আমাৰ মাজলৈ পৰিৱৰ্তন আহিল আৰু এই পৰিৱৰ্তন ক্ৰমগতিত হৈ গৈয়ে থাকিব গৈয়ে থাকিব যিমানে দিন বাৰ কৰি গৈ থাকিব আমাৰ প্ৰয়োজনো বাঢ়ি গৈ থাকিব আৰু নতুন নতুন বস্তুৰ আৱিষ্কাৰো হৈ গৈ থাকিব এতিয়া তোমালোকে এই তলত দিয়া ছবিখন চোৱাচোন তলৰ ছবিখনত দিয়া বস্তুসমূহ বা ব্যৱস্থাসমূহে আমাৰ কেনেধৰণৰ সুবিধা প্ৰদান কৰিছে মনতে ভাবা আৰু কোৱা কোৱা এক নম্বৰ ছবিখনত পাৱাৰ টিলাৰ দ্বাৰা এজন খেতিয়কে মাটি চহাই আছে এহাল গৰুৱে যদি হাল বালেহেঁতেন তেনেহ'লে তেওঁ যিমানখিনি হাল বাব এটা দিনত কিন্তু পাৱাৰ টিলাৰখনে বহুত মাটি একেদিনাই একেলগতে চহাব পাৰিব ঠিক তেনেদৰে দ্বিতীয় ছবিখনত ছাত্ৰ ল'ৰা ছোৱালীসকলে খেলি আছে এখন খেলপথাৰত খেলপথাৰ নহয় এখন পাৰ্ক য'ত এটা ধুনীয়া পৰিৱেশ দিয়া হৈছে আৰু মনোৰঞ্জনৰ কাৰণে এটা পৰি সুন্দৰ পৰিৱেশ গঢ়ি উঠিছে তৃতীয় ছবিখনত পি চি অ' তাতে ফোন কৰি দূৰ দূৰণি খবৰ তৎক্ষণাত ল'ব পৰা হৈছে আৰু চতুৰ্থখনত কম্পিউটাৰৰ দ্বাৰা বিভিন্ন ধৰণৰ কাম খন্তেকতে সমাধান কৰিব পৰা মৰ্ম্ৰ ছাত্ৰীসকল আমি ইমানপাৰে জীৱন ধাৰণৰ মান উন্নত কৰাৰ প্ৰযুক্তিবিদ প্ৰযুক্তিৰ প্ৰভাৱৰ বিষয়ে পঢ়ি আহিছিলোঁ কিন্তু আচল কথাখিনি আমি এতিয়া জানিম যে জীৱন ধাৰণৰ মান উন্নত কৰাৰ প্ৰযুক্তি কিদৰে প্ৰভাৱ পেলাইছে আমি কেনেধৰণে প্ৰযুক্তিৰ পৰা সহায় পাইছোঁ প্ৰযুক্তিবিদ্যাৰ ফলত আৱিষ্কাৰ হোৱা বিভিন্ন আহিলা পাতিয়ে মানুহৰ জীৱন ধাৰণ আৰামদায়ক আৰু খৰতকীয়া কৰি তুলিছে উদাহৰণস্বৰূপে চোৱা মানুহে ঘৰতে বহি দূৰ দূৰণি বাতৰি পাব পাৰিছে সহজে যোগাযোগ ব্যৱস্থা আৰু যাতায়ত ব্যৱস্থা আৰামদায়ক হৈছে খেতিপথাৰৰ পৰা দৈনন্দিন কাম কাজত বহু কষ্ট লাঘৱ হৈছে কষ্ট কম হৈছে বেপাৰ বাণিজ্যত সহায়ক হৈছে মানুহৰ আজৰি সময় বৃদ্ধি হৈছে মানুহে কম সময়তে বহুত কাম কৰিব পাৰিছে আৰু পৃথিৱীখন এখন গোলকীয় গাঁৱলৈ পৰিণত হৈছে আমি পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ ইটো মূৰৰ পৰা সিটো মূৰৰ সকলো খবৰ ঘৰতে বহি জানিব এই সকলোবোৰৰ মূলতে হ'ল প্ৰযুক্তি প্ৰযুক্তিৰ ফলত আৱিষ্কাৰ হোৱা বিভিন্ন ধৰণৰ আহিলা পাতিসমূহে আমাৰ জীৱন ধাৰণ আৰামদায়ক আৰু খৰতকীয়া কৰি তুলিছে আৰু মানুহে এক বিলাসী জীৱন যাপন কৰিব পাৰিছে মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকে বাৰু কেতিয়াবা ভাবি চাইছানে যে আধুনিক প্ৰযুক্তিৰ অভাৱত কি কি অসুবিধা হ'ব পাৰে আমাক যদি এনে এটা ঘৰত থোৱা হয় য'ত কোনো ধৰণৰ বিজুলী পাতি নাথাকিব টিভি নাই মোবাইল নাই নাথাকিব নেটৱৰ্ক চাইকেল নাথাকিব মটৰ চাইকেল নাথাকিব কোনো ধৰণৰ যোগাযোগ ব্যৱস্থা নাথাকিব আৰু তেনে এটা ঘৰত যদি আমাক ৰাখি থোৱা হয় আমি কি কৰিম হয়তো খুব কম সময়ৰ ভিতৰতে আমাৰ তেনেতো ঘৰত থাকি আমনি লাগিব কাৰণ যদিহে ৰাতিপুৱা শুই উঠিয়ে আমি টুথব্ৰাছডালেই নাপাওঁ টুথপেষ্টটোৱে নাপাওঁ আমি কেনেদৰে তাঁত খুৱাইম সেয়ে কোৱা হয় যে প্ৰযুক্তিৰ অবিহনে আমাৰ জীৱন যাপনেই সম্ভৱ নহয় কাৰণ বৰ্তমান প্ৰযুক্তি উন্নত হৈছে আৰু এই উন্নত প্ৰযুক্তিয়ে আমাৰ জীৱন ধাৰণ যাপনৰ মানদণ্ড আৰু অধিক উন্নত কৰি তুলিছে আৰু তেনে প্ৰযুক্তিৰ মাজৰ পৰা আমি নিজকে উলিয়াই আনিবও নোৱাৰোঁ মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল ইমান পাৰে তোমালোকে তোমালোকৰ পাছ জীৱন ধাৰণৰ মান উন্নয়নত প্ৰযুক্তিৰ প্ৰভাৱ শিক্ষক পাঠি পঢ়িলা আৰু আশা কৰিছোঁ তোমালোকে পাঠৰ পৰা আজি ভিডিঅ'টোৰ পৰা কিছু কথা জানিব পাৰিছা আৰু পাছলৈও তোমালোকক এনেদৰে লগ পোৱাৰ আশাৰে আজি পাঠ ইমানতে সামৰিছোঁ ধন্যবাদ